স্বাগতম কুন্তলা কিচেনলৈ। আজি এই ফটোখন দেখি নিশ্চয় বুজি পাইছে কিহৰ ৰেচিপি লৈ আহিছোঁ। এইবিধ হৈছে ঠাণ্ডা দিনৰ শাক, অকল ঠাণ্ডা দিনতে পোৱা যায় আৰু এতিয়া এইবিধ শাকেৰে গুটিখন ভৰি পৰিছে। ইয়াৰ পিঁয়াজ পাত বা স্প্ৰিং অনিয়ন। আজি যিটো ৰেচিপি লৈ আহিছোঁ সেই ৰেচিপিটো খাবলৈ ইমানেই সোৱাদ আৰু বনাবলৈ বৰ সহজ, আৰু এই ৰেচিপিটো ভাতৰ লগতো খাব পাৰি, ৰুটি আৰু লুচিৰ লগতো খাব পাৰি। প্ৰথমে মই পিঁয়াজ পাতখিনি ধুই ল'ম, কিয়নো এতিয়াত মাটি লাগিয়ে আছে, আৰু ধুই পেলাই সৰু সৰুকৈ কাটি ল'ম। বৰ সৰু নহয়, অকণমান দীঘলীয়াকৈ বাৰু। আৰু আনহাতে মই লৈছোঁ এটা ডাঙৰ চাই পিঁয়াজখিনি মই এইদৰে কাটি লৈছোঁ এটা ডাঙৰ আলুটো মই দীঘলীয়াকৈ কাটি লৈছোঁ, আৰু এটা গাজৰ লৈছোঁ, গাজৰটো মই এইদৰে দীঘলীয়াকৈ কাটি লৈছোঁ। আপোনালোকে বতৰৰ যিকোনো পাচলি ল'ব পাৰে আপোনালোকৰ মন পচন্দ মতে। মই আজি তিনিবিধ পাচলি লৈ বনাম বাৰু। বনাবলৈ বৰ সহজ, খাবলৈ বৰ সোৱাদ আৰু দেখিবলৈ বৰ ধুনীয়া হয়। এতিয়া মই এখন কেৰাহীত মিঠাতেল প্ৰায় 2 টেবুল চামুচ গৰম হ'ব দিছোঁ। তেলখিনি আমি খুব বেছি গৰম হ'ব দিব লাগিব। গোটেই ৰেচিপিটো হাই ফ্লেমতে বনাব লাগে। যদি প্ৰয়োজন বোধ কৰে মাজে মাজে মিডিয়াম ল' ফ্লেমত সানিব। গোটেইখিনি পিঁয়াজ দি দিম, আৰু দি দিয়াৰ পাছত সোণোৱালী ৰং হোৱালৈকে আমি ভাজিব লাগিব। অলপ ৰংটো সলনি হোৱালৈকে আমি ইয়াক এইদৰে লৰাই থাকিম। পিঁয়াজৰ ৰং সলনি কৰিছে, এইখিনি সময়তে আমি দি দিম কটা আলুখিনি। এই ৰেচিপিটোত আলুখিনি আজি সিজিবলৈ সময় লয়, বাকীখিনি বৰ সোনকালে সিজি যায়। আৰু পিঁয়াজ পাত সদায় যিকোনো ৰেচিপিত শেষত দিব, কাৰণ পিঁয়াজ পাতে সিজিবলৈ খুব কম সময় লয়। এতিয়া আলুৱে পিঁয়াজে ভালদৰে মিহলাই ল'ম। আলু পিঁয়াজখিনি ভালদৰে মিহলি হৈ যোৱাৰ পাছত এতিয়া মিহলাম কটা গাজৰখিনি। পিঁয়াজ পাতৰ বহুত গুণ আছে। যিমান পাৰে পিঁয়াজ পাত খাব। ইয়াত ভিটামিন চি, ভিটামিন কে, ভিটামিন B12, ফাইবাৰ, পটাছিয়াম, কেলছিয়াম এই সকলোবোৰ পোৱা যায়, আৰু বহুত কিবা গুণ আছে। গতিকে আপোনালোকে যিমান পাৰে সিমান খাব, আৰু সকলোতকৈ ভাল পিঁয়াজ পাত কেঁচাকৈ খাব পাৰি, আৰু বনায়ো এইদৰে খাব পাৰি। বিভিন্ন ধৰণৰ ব্যঞ্জন বনোৱা হয়। এতিয়া ইয়াত দিলোঁ সোৱাদ অনুযায়ী নিমখ অকণমান হালধি গুড়ি। মছলাখিনি ভালদৰে পাচলিখিনিৰ লগত মিহলাই লৈছোঁ। দেখিছেনে এইবোৰ কেনেকুৱা সুন্দৰ ৰং এটা আহিছে, কালাৰফুল হৈছে নহয়নে? দেখিলে ভাল লাগে। আৰু দীঘলীয়াকৈ কাটিছোঁ এইকাৰণে যে পিঁয়াজ পাতবোৰ যিহেতু কাটোতে দীঘলীয়া হয়, দেখিব ধুনীয়া লাগিছে। সেইকাৰণে মই এনেকৈয়ে বাকীখিনি পাচলি দীঘলীয়াকৈ কাটিলোঁ। এতিয়া ঢাকন দি পেলাই মিডিয়াম ল' ফ্লেমত 4 পৰা 5 মিনিটলৈ থৈ দিম। 4-5 মিনিট পিছত আমি ঢাকনখন খুলি পেলাই চাম। মই ইয়াতে মাজতে 2 চিটা পানী দিছিলোঁ, অলপ মোক লাগি ধৰা যেন দেখিছিলোঁ মই, সেইকাৰণে আপোনালোকে যদি প্ৰয়োজন অনুভৱ কৰে পানী দিব। ইয়াৰ চব সিজি গৈছে, গতিকে আমাৰ এইখিনি সিজিয়ে গ'ল। এইখিনি সময়তে আমি ইয়াত দিম অলপ মছলা, জিৰা গুড়ি, ধনিয়া গুড়ি, অকণমান জলকীয়া গুড়ি। জলকীয়া গুড়ি আপোনালোকৰ পচন্দ মতে দিব, কেঁচা জলকীয়া দিব পাৰে। মই কম মছলা ব্যৱহাৰ কৰিছোঁ, যিমান পাৰোঁ কম মছলা বনাওঁ। আৰু গোটেইখিনি মছলা মিহলি কৰি দিয়াৰ পাছত এতিয়া দিম ইয়াত আমি পিঁয়াজ পাতখিনি। জুইৰ ফ্লেম একদম হাই হৈ আছে। পিঁয়াজ পাতখিনি ইয়াত অলপমান পানী এৰে, গতিকে এইখিনি আমি অলপ সময় ভাজিব লাগিব। গোটেইখিনি পিঁয়াজ পাত দিয়াৰ পাছত গোটেইখিনি পাচলিৰ লগত ভালদৰে মিহলি কৰি ল'ম। ইয়াত দি দিলোঁ মই গোটেইখিনি পিঁয়াজ পাত, আৰু এতিয়া হেতাৰে গোটেইখিনি পাচলি ভালদৰে মিহলাই লওঁ। দেখিবলৈ ৰংটো এবাৰ মন কৰকচোন বাৰু, কেনেকুৱা সুন্দৰ হৈছে। আৰু আপোনালোকে মোৰ ভিডিঅ'টো চাই কেনে পালে জনাব, বনাব নিশ্চয়। আৰু মোৰ ভিডিঅ'টো ভাল পালে লাইক কৰিব, যিমান পাৰে ইমান শ্বেয়াৰ কৰিব, আৰু ছাবস্ক্ৰাইব কৰিব দেই। আপোনালোকে ছাবস্ক্ৰাইব কৰিবলৈ পাহৰি যায়। আৰু এতিয়া ইয়াত দিম অকণমান নিমখ। আগতে যিহেতু নিমখ দিছোঁ, গতিকে নিমখ এতিয়া কম পৰিমাণত দিম। আন্দাজমতে নিমখটো দিব। যদি কম যেন পায় পিছত আকৌ অকণ মিহলাই ল'ব, টেষ্ট কৰি চাব আপোনালোকে। মোৰ ইমানখিনি হ'ব বুলি মই ভাবিছোঁ। ইমানখিনি হ'ব, আৰু প্ৰয়োজন নহয়। আৰু এতিয়া এইখিনি আৰু অকণমান ঢাকোন মাৰি থৈ দিম। এতিয়া মই ফ্লেমটো মিডিয়াম ল' কৰিছোঁ, কাৰণ পিঁয়াজ পাতে পানী এৰে। মই যিহেতু কৈছিলোঁ আপোনালোকক, পানীখিনি এৰালৈকে আমি ৰ'ব লাগিব। এয়া চাওক,
পানী বিৰিঙিছে এয়া অকণ পানী আছে গতিকে পানীখিনি শুকুৱাবৰ কাৰণে হেতাখন দি একেৰাহে এইদৰে লৰাই থাকিম ঢাকোন মাৰিব নালাগে ঢাকোনখন খুলি থ'ব পিঁয়াজপাত একেবাৰে সিজি গৈছে খুব কম সময়তে সিজিবলৈ সময় নালাগে মাত্ৰ কেইছেকেণ্ডমান লাগে ইয়াত মই দি দিছোঁ অকণমান কটা ধনিয়া সোৱাদ আৰু গোন্ধৰ কাৰণে আৰু পিঁয়াজপাতৰ নিজৰ এটা সুগন্ধি আছে গতিকে গোটেই ভাজিখনৰ এটা বেলেগ ধৰণৰ গোন্ধ ওলায় আৰু এটা কথা দেই এই ভাজিখন কিন্তু গৰম গৰম খাব ঠাণ্ডা কৰি খাই ইমান ভাল নালাগে গৰমে গৰমে ইয়াৰ সোৱাদেই বেলেগ আৰু গৰমে গৰমে যে ভাতৰ লগত খায় বা লুচি বা ৰুটিৰ লগত খায় কি ক'ব আৰু মানে সোৱাদটো কথা মই কি ক'ম আপোনালোকক আমাৰ ঘৰত ঠাণ্ডা দিনত এইখন খুব বেছি বনোৱা হয় আৰু সকলোৰে খুব প্ৰিয় আৰু বনাবলৈ বৰ সহজ আলহী অতিথি আহিলেও এটা গেছত লুচি বহাই দি সিটো গেছত সেইখিনি খুব কম সময়তে বনাব পাৰি এয়া হৈ গ'ল পানীখিনি শুহি গৈছে অকণমান আছে পানী গতিকে আৰু অলপ সময় ঢাকনখন খুলি এইদৰে থৈ দিম 2-3 ছেকেণ্ডমানৰ কাৰণে আৰু তাৰপাছত মই কৰি দিম গেছৰ ফ্লেমটো অফ এয়া চাওক মই এতিয়া গেছৰ ফ্লেমটো অফ কৰিলোঁ আমাৰ খুব সুগন্ধি আৰু খুব সোৱাদ লগা পিঁয়াজ পাতৰ ভাজিখন তৈয়াৰ হৈ গ'ল আপোনালোকে বনাই চাব বনাই কেনে পালে মোক জনাব ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব দেই